আপুনি বজাৰত বিচাৰিলেই পাব বিধে বিধে ফটকা আতচবাজি। নতুন নতুন সম্ভাৰ লৈ গ্ৰাহকক আকৰ্ষণৰ চেষ্টা ফাঁচি বজাৰৰ ব্যৱসায়ী। পুৰা ওপৰলৈ যাম, আপোনাৰ মাল্টি কালাৰ লগাব এইটো আপোনাৰ উৰাই দিলে হেলিকপ্টাৰৰ নিচিনা যাবগৈ। দীপাৱলী উদযাপনৰ বাবে সকলোৱে আহিছে বজাৰ কৰিবলৈ। কোনোৱে যদি কিনিছে ফটকা আতচবাজি, আন কোনোৱে কিনিছে ৰং বিৰঙী লাইট। আপোন ঘৰখন পোহৰৰ উৎসৱটিত আলোকসজ্জাৰে জিলিকাই তুলিবলৈ সকলোৰে এতিয়া বাঢ়িছে ব্যস্ততা। এয়া ফাঁচি বজাৰৰ দৃশ্য। বিধে বিধে সম্ভাৰ লৈ সাজু ব্যৱসায়ীসকল। পিছে পূৰ্বতকৈ হেনো এবাৰ বহু গুণ দাম বাঢ়িছে ফটকা আতচবাজিৰ। ফাঁচি বজাৰত কলে একাংশ ব্যৱসায়ীয়ে অৱশ্যে দাম বাঢ়িলেও ফাঁচি বজাৰত গ্ৰাহকক আদৰিবলৈ সাজু হৈছে এওঁলোক। চকৰি কলগছ ফিৰ ফিৰি বোমা সকলো পাব এওঁলোকৰ বিপণীত। 20 টকাৰ পৰা 5,000 টকা পৰ্যন্ত দাম উঠিছে ফটকা আতচবাজিৰ। বাঢ়িছে, আগতকৈ বহুত বাঢ়িছে, প্ৰায় ক'ব গ'লে 15-20% বাঢ়িছে। পিছে আপোনাৰ এইটো নতুন কালাৰিং আপোনাৰ চকৰি আহিছে, নেক্সট আপোনাৰ এইটো ময়ূৰী এটা বোলা আছে, এইটো নতুন আহিছে। সমান্তৰালভাৱে ৰাজ্যৰ অন্য প্ৰান্ততো পোহৰৰ উৎসৱটিক আদৰিবলৈ সাজু হৈছে সকলো। দীপাৱলী প্ৰাক্ষণত সোমবাৰে যোৰহাট জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা উলিওৱা হয় এক শোভাযাত্ৰা। দীপাৱলীৰ দিনটোত যাতে শান্তিপূৰ্ণভাৱে যোৰহাটবাসী উদযাপন কৰিব পাৰে তাৰে বাৰ্তা লৈ জিলা প্ৰশাসনে গ্ৰহণ কৰিলে এই বিশেষ পদক্ষেপ। আজি আমাৰ চিভিল ডিফেন্স যিটো আছে, চিভিল ডিফেন্সৰ ভলেণ্টিয়াৰ্ছ আৰু অলং উইথ ডেট কেইখনমান NGO একেলগে হৈ সেউজ দীপাৱলী উদযাপন কৰাৰ বাবে এটা আহ্বান ৰেলী পদযাত্ৰা অৰ্গেনাইজ কৰিছে। আনহাতে উৎসৱৰ সময়ত প্ৰদূষণ ৰোধৰ বাৰ্তাৰে তেজপুৰতো ইলোৰা বিজ্ঞান মঞ্চৰ সজাগতা সভা। বজাৰত উপলব্ধ হোৱা উচ্চ প্ৰাবল্য ফটকা নিষিদ্ধ কৰিবলৈ আহ্বান প্ৰশাসনক। আনহাতে গোৱালপাৰা পৰ্বতঝোৰাতো দীপাৱলী উদযাপনৰ বাবে ঠায়ে ঠায়ে দেখিবলৈ পোৱা গ'ল ব্যাপক ব্যস্ততা। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।